যিকোনো খালী পাইপ এডাল জানো পাম্প হিচাপে কাম কৰিব পাৰে? শুনোতেই অসম্ভৱ যেন লাগিছে, হয়নে? এতিয়া 50 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ PVC পাইপ এডাল লোৱা। পাইপডাল পানীৰ মাজত থোৱা, এখন হাতেৰে পাইপডাল ধৰি থাকা। এবাৰ সোঁ হাতৰ তলিৰে পাইপৰ মুখনিখন বন্ধ কৰা আৰু পাইপডাল পানীত তল ওপৰ কৰা। পাইপডাল তললৈ গ'লে মুখনিখন বন্ধ কৰিবা আৰু ওপৰলৈ আহিলে মুখনিখন খুলি দিবা। চোৱা, পানী পাইপৰ ওপৰে ওলাই পৰিছে। ইয়াত তোমাৰ হাতখন ভাল্ভ হিচাপে কাম কৰিছে। ইয়াৰ সহায়ত তুমি ভাল্ভ কি হয় তাক অনুভৱ কৰিব পাৰিবা।